নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছো মোৰ চেনেলটিলৈ। আজি লৈ আহিছো চাটনি, এয়া নৰসিংহ পদিনা মিক্স কৰি লৈছো, লগত নহৰু লৈছো, আৰু এয়া ডাংমা লৈছো, লগত আম আৰু কেঁচা জলকীয়া লৈছো। কেৰাহীখন গৰম কৰি লৈছো, অকণমান তেল দি দিছো তাত। এয়া পদিনা আৰু নৰসিংহ মিক্স কৰি থোৱা আছে, সেইখিনি মই দি লৈছো। ডাংমাখিনি দি দিলো এতিয়া। অকণমান নিমখ দিছো, এতিয়া মই লৰাই লৈছো এইখিনি, মানে পানীখিনি শুকি ল'ব লাগিব আৰু ইয়াৰ কেঁচা কেঁচা ভাৱটো নাইকিয়া হ'ব লাগিব, অলপ সিজিব লাগিব। সেইকাৰণে মই অলপ কেৰাহীত ভাজি লৈছো। প্ৰিয় দৰ্শকসকল, আপোনালোকে মোৰ চেনেলটি চাই আছে, মোৰ ভিডিঅ'বোৰ চাই থাকে, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে ছাবস্ক্ৰাইব নাই কৰা তেওঁলোকে ছাবস্ক্ৰাইব কৰি দিব। মই লৰাই আছো, ঢাকনাখন লগাই দিছো অকণমান সিজিবৰ কাৰণে। মই ইয়াক মিক্সাৰ জাৰত দি দিছো, ডাংমা, নহৰু, পদিনা, নৰসিংহ গোটেইখিনি মই মিক্সাৰ জাৰত দি লৈছো পিচিবৰ কাৰণে। কাটি থোৱা আম আছে, সেই আমকেইটিছো মই দি দিছো লগত। এতিয়া মই এইখিনি পিচি ল'ম। মোৰ পিচা হৈ গ'ল, এয়া চাওকচোন মোৰ চাটনিখিনি ৰেডি হৈ গ'ল। মই অলপ উলিয়াই দিছো, আপোনালোকে যদি এইদৰে মিক্স কৰি চাটনি বনোৱা নাই তেনেহ'লে বনাই খাই চাবচোন, কেনেকুৱা পায় মোক জনাব। এয়া চাটনি ৰেডি হৈ গ'ল, আজিলৈ আহোঁ, পুনৰ লগ পাম। ধন্যবাদ।